এতিয়া মই গৈ আছোঁ শ্বিলং। শ্বিলঙত আমাৰ চ'লাৰ ডিচি ফ্ৰিজ এটা ইনষ্টল কৰা হৈছিলে আৰু ডিচি ফ্ৰিজটো কিবা এটা প্ৰব্লেম আছে বোলে। মই সেইটোকে চাবলৈ গৈ আছোঁ এতিয়া গাড়ীত এনেকৈ। আৰু বহি বহুত আমনি লাগিলে, সেইকাৰণে মানে অলপ নামি দিলোঁ আৰু ইয়াৰ পৰিৱেশটো চালোঁ। চাৰিওফালে গছ গছনিৰে ভৰা আৰু জেগাবিলাক বহুত ক্লিন। কিছু এটা ভাল লাগে এনেকুৱা জেগাত। বৰিং হৈ গৈছিলোঁ, সেইকাৰণে ফ্ৰেছ হাৱা অলপ খালোঁ আৰু আহি আমি জেগা পালোঁহি। এইটোৱে বিল্ডিংটো, তাতে চ'লাৰ ছিষ্টেমটো ইনষ্টল কৰা আছে আৰু মই এতিয়া ভিতৰত সোমাই আহিলোঁ। ছিষ্টেমটো ক'ত কেনেকৈ ইনষ্টল কৰা আছে মই এতিয়া চাম, গতিকে ভিডিঅ'টো চাই থাকিব। মই ইয়াত ছিষ্টেমত কি বস্তু আছে, তেওঁলোকে কি বস্তু ইউজ কৰিছে চ'লাৰ ছিষ্টেমত, মই গোটেইখিনি দেখুৱাই যাম। আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক এটা কৰিব আৰু যিসকলে মোৰ চেনেলটো চাই আছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, কাৰণ মই চ'লাৰ ৰিলেটেড ভিডিঅ' মই ইয়াত চেনেলটোত দি থাকোঁ। যিকোনো চ'লাৰ বিষয়ে মোৰ চেনেলটোৰ পৰা জানিব পাৰিব। আৰু এতিয়া যিটো বিল্ডিং আছে ইয়াত গোটেই লাইট ফেন যিমানবোৰ ইয়াত তেওঁলোকে ব্যৱহাৰ কৰি আছে, চ'লাৰ ছিষ্টেমৰ পৰা কাৰেণ্ট ছাপ্লাই লৈছে তেওঁলোকে। গোটেই লাইট পাংখা যিবোৰ ইয়াত তেওঁলোকে ইউজ কৰিছে, গোটেই চ'লাৰ ছিষ্টেমটোৰ পৰা কানেকশ্যন লৈছে। ইয়াতো এটা লাইট দিছে এনেকৈ, আৰু এইটো ৰুমতো লাইট আছে। মুঠতে গোটেই বিল্ডিংটোতে চ'লাৰ কানেকশ্যন দিয়া হৈছে। আৰু ছিষ্টেমটোৰ এইটো চ'লাৰ পিচুটো, ইয়াত চ'লাৰ পিচু এটা দিয়া হৈছে। আৰু যিটো চ'লাৰ পিচু দেখি আছে আপুনি, এইটো 6 kVৰ হয়। 6 kVৰ চ'লাৰ পিচু এইটো ইয়াত ইনষ্টল কৰি দিছে। এইটো অন হৈ আছে এতিয়া। আৰু ইয়াৰ লগত 8টা বেটেৰী দিছে। বেটেৰীৰ লগত এনেকৈ ৰেক এটা দিছে, ৰেকত এনেকৈ বেটেৰীকেইটা বহুৱাই দিছে। তলত 4টা, ওপৰত 4টা, এনেকৈ ধুনীয়াকৈ ফ্লেক্সিবল পাইপেদি কানেকশ্যনখিনি কৰি দিছে। ফ্লেক্সিবল পাইপ সোমাই পেলাই ধুনীয়াকৈ ৱাৰিং কৰি দিছে। একো নেকেট নাই ইয়াত, নেকেট ৱাৰিং নাই কৰা। আৰু ৱাৰিঙতো যিখিনি ৱাৰিং আছে এনে PVC পাইপ দি দিছে। আৰু ছিষ্টেমটোত এটা ACDB বক্স দিছে। ACDB বক্সটো কম্পালচৰি হয়। আপোনাৰ বহুতখিনি ছেফটি কৰি ৰাখে ACDB বক্সে। শ্বৰ্ট চাৰ্কিটৰ পৰা হওক বা যিকোনো ক্ষেত্ৰতে হওক, ই বহুত ছেফ কৰি ৰাখে ছিষ্টেমটো। আৰু ইয়াত SS কম্বাইন লগতে আৰু ছাইডত MCB এটাও দিছে। মুঠতে গোটেই যিমানখিনি ৱাৰিং আছে PVC পাইপেদি এনেকৈ ধুনীয়াকৈ ৱাৰিং কৰি দিছে ইয়াত সুন্দৰকৈ। আৰু আচলতে মই আহিছিলোঁ ইয়াত এই ফ্ৰিজটোৰ কাৰণে। যিটো ফ্ৰিজ দেখি আছে আপুনি, এইটো ডিচি ফ্ৰিজ হয়। এই ডিচি ফ্ৰিজটোতে কিবা এটা প্ৰব্লেম হৈ আছে বোলে। মই তাকে চেক কৰি আছোঁ এতিয়া কাৰেণ্ট ছাপ্লাই দি পেলাই। আৰু যিটো ডিচি ফ্ৰিজ ইয়াত ইনষ্টল কৰা হৈছে, সেইটো একচুৱেলি ভেকচিন ষ্ট'ৰ কাৰণে ৰাখিছে এওঁলোকে। ইয়াত ভেকচিন ষ্ট'ৰ কৰা হয়। ভেকচিন ঠাণ্ডা ৰাখিবৰ কাৰণে ডিচি ফ্ৰিজটো লৈছে তেওঁলোকে। আৰু এইটো প্ৰব্লেম হৈছে বুলি কৈছে, সেইকাৰণে মই ইয়াত আহিব লগা হ'ল। আৰু মই এতিয়া চেক কৰি আছোঁ বৰ্তমান। আৰু মই বৰ্ডৰ পৰা কাৰেণ্ট ছাপ্লাই দি দিছোঁ। তাত যিখন বৰ্ড আছে তাৰ পৰা মই কানেক্টাৰ লগাই পেলাই এনেকৈ ছাপ্লাই দি দিছোঁ। ইয়াত এডাপ্টৰ আছে, ফ্ৰিজটোৰ লগৰ এডাপ্টৰ। ই AC কাৰেণ্টটো DCত কনভাৰ্ট কৰি পেলাই ফ্ৰিজটোত ছাপ্লাই দিয়ে। আৰু যিটো ফ্ৰিজ আছে আমাৰ ডিচি ফ্ৰিজ, DC কাৰেণ্ট লাগে ইয়াত, সেইকাৰণে তাত এডাপ্টৰ এটা দিয়া হৈছে। আৰু ডিছপ্লে অনে হৈ আছে এতিয়া। মই চেক কৰি আছোঁ কি প্ৰব্লেম হৈ আছে, চাই আছোঁ। আচলতে ইয়াৰ প্ৰব্লেমটো এডাপ্টৰত আছে। যিটো এডাপ্টৰ দেখিছে আপুনি অলপ আগত, তাতে প্ৰব্লেমটো আছে। সেইটো অলপ বেয়া হৈছে, সেইটো চেঞ্জ কৰি দিলে ঠিক হৈ যাব, ফ্ৰিজটো আকৌ চলি যাব। গতিকে আজিলৈ ইমানেই আছিলে ভিডিঅ'টো। আকৌ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম মই। ধন্যবাদ।